গৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক পঞ্চম শ্ৰেণী গণিতৰ বাৰ নম্বৰ পাঠৰ তথ্য সংগ্ৰহ আৰু বিচাৰৰ বিষয়ে পঢ়াম গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা তথ্য সংগ্ৰহ আৰু বিচাৰ আমি এতিয়া বিভিন্ন কামত তথ্য কিছুমান সংগ্ৰহ কৰোঁ এতিয়া চব বিভিন্ন কামত আমি যেতিয়া এই তথ্যবোৰ সংগ্ৰহ কৰোঁ সেই তথ্যবোৰ আমি চিত্ৰ বা লেখৰ সহায়ত প্ৰকাশ কৰিব পাৰোঁ তেতিয়া কি হয় চিত্ৰ বা লেখৰ সহায়ত যেতিয়া আমি প্ৰকাশ কৰোঁ তেতিয়া সেই চিত্ৰবোৰে তথ্যবোৰ সহজে বুজি পোৱাত সহায় কৰে সেইকাৰণে আমি বিভিন্ন ধৰণৰ চিত্ৰ আৰু লেখবোৰ অংকন কৰোঁ এতিয়া চোৱা ইয়াত কি কি দি আছে চিত্ৰ প্ৰতীক দি আছে আয়ত চিত্ৰ বা দণ্ডচিত্ৰ পাইচিত্ৰ স্তম্ভলেখ ৰেখাচিত্ৰ বাৰম্বাৰতা বহুভোজ আৰু অভিজৰ বিষয়ে আছে কিন্তু তোমালোকৰ এই পাঠটোত আমি কি কি শিকিম চোৱা তথ্যৰ তালিকাকৰণ কেনেদৰে কৰে চিত্ৰ প্ৰতীকৰ বিষয়ে আৰু আয়ত চিত্ৰ বা দণ্ডচিত্ৰৰ বিষয়েহে শিকিম বাকীখিনি আমি পৰৱৰ্তী শ্ৰেণীত শিকিম এতিয়া চোৱা প্ৰথমতে আছে ডাকচিহ্ন ডাকচিহ্ন মানে কি তথ্যবোৰৰ তালিকাকৰণ কৰিবলৈ যাওঁতে গণনাৰ সুবিধাৰ বাবে এবিধ বিশেষ চিনৰ সহায় লোৱা হয় এইবোৰকে ডাকচিহ্ন বুলি কোৱা হয় এতিয়া চোৱা যেতিয়া আমি তথ্যবোৰ সংগ্ৰহ কৰোঁ বা সংগ্ৰহ কৰি পেলাই তালিকাকৰণ কৰোঁ তেতিয়া আমি গণনাৰ সুবিধাৰ বাবে মানে এবিধ চিহ্নৰ সহায় লওঁ সেই তাকে আমি ডাকচিহ্ন বুলি কওঁ এতিয়া চোৱা যেনে এইটো সংখ্যা এক ডাকচিহ্ন এক মানে একৰ কাৰণে আমি এক এটা দিলোঁ হ'ল এতিয়া সংখ্যা ন ডাকচিহ্নটো কি হ'ব এতিয়া এতিয়া চোৱা প্ৰথমতে তোমালোকে কেইডাল চেইন দিব লাগিব চাৰিডাল দিব লাগিব চাৰিডাল দি পেলাই এডাল কাটি দিব লাগিব সেই তেতিয়া কিমানডাল হ'ব পাঁচটা হ'ব আৰু ন আছে গতিকে পাঁচে চাৰিয়ে ন আকৌ চাৰিডাল পঢ়িব মানে ডাক চিহ্নত কি হয় অতি কমেও চাৰিডাল আছে হ'ব তাতকৈ বেছি নহয় আৰু যেতিয়া আমি এনেকৈ কাটি দিম তেতিয়া কি হ'ব পাঁচডাল হৈ যাব আৰু তাতকৈ বেছি নহ'ব এতিয়া চোৱা দুই নম্বৰটো যেনিবা দুই দুই হ'লে আমি দুডাল চিন দিলোঁ তিনি হ'লে তিনিডাল দিলোঁ চাৰি হ'লে চাৰিডাল দিলোঁ পাঁচ হ'লে চাৰিডাল দি পেলাই এডাল কাটি দিলোঁ তেতিয়া কি হ'ব পাঁচ হ'ব ছয় হ'লে চাৰিডাল দি এডাল কাটি দিলোঁ পাঁচ হ'ল আৰু লগত এডাল এক দিলোঁ সাত হ'লে চাৰিডাল দি এডাল কাটি দিলোঁ পাঁচ হ'ল আৰু লগত দুই এটা দিলোঁ এনেদৰে আমি কি কৰিব পাৰোঁ দাগ চিহ্নসমূহ বঢ়াব পাৰোঁ এতিয়া তলৰ উদাহৰণটোলৈ মন কৰা কি দি আছে চোৱা তোমালোকৰ শ্ৰেণীত ধৰা হ'ল তোমালোকৰ শ্ৰেণীত চল্লিশজন ছাত্ৰ ছাত্ৰী আছে এদিন তেওঁলোকক শ্ৰেণীত তেওঁলোকক শ্ৰেণীত গণিত ইংৰাজী অসমীয়া বিজ্ঞান আৰু হিন্দী এই পাঁচটা বিষয়ৰ কোনটো কাৰ আটাইতকৈ প্ৰিয় বিষয় সোধা হল তোমালোকেও নিজৰ নিজৰ প্ৰিয় বিষয়বোৰ কৈ গলা এই তথ্যখিনি লিখোতে আমি গণিতৰ বাবে এম ইংৰাজীৰ বাবে ই অসমীয়াৰ বাবে ই বিজ্ঞানৰ বাবে এছ আৰু হিন্দীৰ বাবে এই চাকৰিটো ব্যৱহাৰ কৰিলোঁ আৰু তলৰ তথ্যখিনি পালোঁ মানে কি কৈছে এটা শ্ৰেণীত যিমান ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ ভাল পোৱা বিষয়টো কি হৈছে তেওঁলোকৰ মানে যোনটো বিষয়ে ভাল পায় সেই বিষয়টোৰ বিষয়ে সোধা কওঁ এতিয়া সেই বিষয়টোৰ বিষয়ে তলত দিয়া এই তথ্যখিনি পালে মানে যোনে সংগ্ৰহ কৰিছে এই তথ্যখিনি পালে এতিয়া এই তথ্যখিনিকে আমি কি কৰিব লাগে যে তালিকাকৰণ কৰিব লাগে তালিকাকৰণ আমি এতিয়া কেনেদৰে কৰিম চোৱা এতিয়া কি হ'ব প্ৰথমতে কি লিখিব লাগিব প্ৰিয় বিষয় হ'ল প্ৰিয় বিষয়কেইটা কি কি আছিলে যে কিছুমানৰ গণিত আছিল কিছুমানৰ হিন্দী আছিল ইংৰাজী আছিল বিজ্ঞান আছিল হ'ল প্ৰিয় বিষয়কেইটা কি কি দিছে অসমীয়াৰ কাৰণে এ লিখিছে ইংৰাজীৰ কাৰণে ই হিন্দীৰ কাৰণে এইচ গণিতৰ কাৰণে এম আৰু বিজ্ঞানৰ কাৰণে এছ এতিয়া ডাকচিহ্ন ছেকেণ্ড লাইনটোত কি দিছে কলমটোত ডাকচিহ্ন দিছে তাৰপিছতো দিছে ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়া চোৱা অসমীয়া বিষয়ত এ এ এ কেইটা আছে মানে ডাক চিহ্ন চোৱা এতিয়া এ থকা কেইটা আছে তোমালোকে ইয়াত মন কৰা এ এটা এইটো লাইনত এটা এইটো লাইনত এটা দুটা হ'ল আৰু ইয়াত চোৱা এইটো এটা তিনিটা এইটো এটা চাৰিটা এইটো এটা পাঁচটা এইটো এটা ছটা এইটো সাতটা আঠটা এইটো সৈতে নটা নটা আছে এ কেইটা আছে নটা আছে গতিকে আমি ডাক চিহ্নৰ সহায়ত কেনেকৈ কৰিম আমি ডাকচিহীনৰ কেইটালৈকে এনেকৈ ঠিয়কৈ বঢ়াব পাৰোঁ চাৰিডাল তাৰপিছত যদি কাটি দিওঁ তেতিয়া কেইটা হ'ব পাঁচটা হ'ব আমি এনেকৈ দিলোঁ এইটো পাঁচটা চাৰিডাল কাৰণে চাৰিডাল আছিলোঁ এতিয়া পাঁচে চাৰিৰে ন এতিয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা আমি কিমান লিখে নটা ঠিক তেনেদৰে ইংৰাজী বিষয় ই ই এতিয়া কেইটা আছে চোৱা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ছটা আছে গতিকে আমি ছটা ডাক চিহ্নতো কেনেকৈ দিম এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল ছডাল পাঁচডাল আৰু ইয়াৰ লগত এক এটা দি দিলে ছডাল হ'ব ইয়াত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান লিখিব লাগিব ছয় এয়া লিখিছে ছয় তাৰপিছত আছে হিন্দী এইড্ছ এইডছটো কিমান হ'ব চোৱা এইটো লাইনত নায়েই এইটো লাইনতো নাই এইটো লাইনত এটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা আৰু এটা ৰৈ গ'ল এইটো সাতটা এইটছ কেইটা আছে সাতটা গতিকে আমি ইয়াত পাঁচটা ইয়াত দুটা সাতটা হ'ল ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ব সাতটা গণিত এম কেইটা আছে এতিয়া চোৱা এম এইটো লাইন এটা এ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয় সাত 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 আঠ ন দহ এঘাৰ কেইটা আছে এঘাৰটা গণিত গতিকে আমি ডাকচিনত এঘাৰটা পাতিলোঁ আৰু এইফালে সংখ্যাটো ছাত্ৰ ছাত্ৰীৰ সংখ্যাত কি লিখিলোঁ এঘাৰ তাৰপিছত বিজ্ঞান এছ এছ কেইটা আছে চোৱা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা সাতটা আছে গতিকে আমি ডাকচিনত সাতটা পাতিলোঁ এইফালে ছাত্ৰ ছাত্ৰীৰ সংখ্যাত সাতটা এতিয়া মুঠ কিমান হ'ব চল্লিছটা এনেদৰে আমি তথ্যখিনি তালিকাকৰণ কৰিব পাৰোঁ এতিয়া যদি তোমালোকক প্ৰশ্নত সোধে যে কিমানজন ছাত্ৰ ছাত্ৰীয়ে অসমীয়া ভাল পায় তেতিয়া কি হ'ব নজনে আৰু কিমানজন ছাত্ৰ ছাত্ৰীয়ে গণিত ভাল পায় তেতিয়া কি হ'ব এঘাৰজনে কিমানজন ছাত্ৰ ছাত্ৰীয়ে হিন্দী ভাল পায় তেতিয়া হ'ব সাত সাতজনে এনেধৰণে আমি ইয়াৰ পৰা কুৱেশ্যন উলিয়াই উলিয়াব পাৰোঁ আৰু পৰীক্ষাত এনেধৰণে কুৱেশ্যন কিছুমান দি দিব আৰু তোমালোকক কৰিব দিব যে হিন্দীত হিন্দীত কিমানজন ছাত্ৰ হিন্দী কিমানজন ছাত্ৰ ছাত্ৰীয়ে ভাল পায় বা অসমীয়া কিমানজন ছাত্ৰ ছাত্ৰীয়ে ভাল পায় এনেদৰে সুধিব এই তথ্যখিনিকে যদি আমি আয়ত চিত্ৰ বা দণ্ডচিত্ৰত প্ৰকাশ কৰোঁ তেন্তে কেনেদৰে কৰিম চোৱা এনেদৰে আমি স্কেলেৰে আচানি ল'ম আৰু এটা এটা ঘৰত কিমানকৈ ল'ম এক চেণ্টিমিটাৰকৈ এনেকৈ দাগ দি ল'ম হ'ল ইয়াত এতিয়া ইয়াত লিখিম কি বিষয় লিখিম আৰু ছাইডত লিখিম ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়া চোৱা যিহেতু এইটো ছাত্ৰ ছাত্ৰীৰ সংখ্যা দিছোঁ গতিকে আমি ইয়াত এক দুই তিনি চাৰিকৈ দিব পাৰোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ঘৰত ইলেভেনলৈকে দি দিছোঁ চোৱা এতিয়া প্ৰথমতে আমাৰ কি আছে চাৰ্টখনত তোমালোকে চাই লোৱা প্ৰিয় বিষয় প্ৰথম আছে অসমীয়া হ'ল ছাত্ৰ ছাত্ৰীৰ সংখ্যা নজন আমি প্ৰথমে ইয়াতে এটা ঘৰ এৰি এইটো অসমীয়া লিখিম অসমীয়া হ'ল এতিয়া আমি দণ্ডচিত্ৰটো কেনেদৰে আঁকিম যে অসমীয়াত কিমানজন ছাত্ৰ ছাত্ৰীয়ে অসমীয়াটো ভাল পাইছিল এতিয়া চোৱা ইয়াত আছে কি নজন ছাত্ৰ ছাত্ৰী গতিকে আমি ইয়াতে কি কৰিম নলৈকে ডাক দিম চোৱা ইয়াত ইয়ালৈকে আছে ন গতিকে আমি নলৈকে ইয়াত পাঁচটা নিদিম এনেকৈ সমানকৈ পিছত তোমালোকে পাঁচটা নিদিবা হ'ল এইটো হৈছে অসমীয়া বিষয় এনেদৰে তোমালোকে বুলাইও দিব পাৰিবা তাৰপিছত আছে ইংৰাজী ইংৰাজী ভালপোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে ছজন এতিয়া চোৱা ইংৰাজী যিহেতু ছজনে ভাল পায় আমি এঘৰ এৰি দিম দি পেলাই আমি ছয়লৈকে টানিম চোৱা ইয়াৰ পৰা ধৰি ছয়লৈকে টানিলে এইটো হৈছে ইংৰাজী তাৰপিছত কি আছে হিন্দী আছে হিন্দী কিমানজনে ভাল পায় সাতজনে এতিয়া চোৱা আমি ইয়াত লিখিম হিন্দী এটা ঘৰ এৰি দিবা তাৰপিছত ইয়াৰ পৰা কৰিবা এতিয়া হিন্দী পাই ভাল পায় সাতজনে গতিকে আমি সাত সাতলৈকে হিচাপ কৰিম চোৱা এনেদৰে সাতলৈকে টানি দিবা তাৰপিছত আছে কি গণিত গণিত কিমানজনে ভাল পায় এঘাৰজন এতিয়া গণিত আমি এঘাৰজন লিখিবলৈ কৈছোঁ এঘাৰৰ লগত এনেদৰে মিলাই ল'বা লৈ পেলাই এনেদৰে এঘাৰলৈকে টানি দিবা হ'ল সেইটো হ'ব গণিত ভাল পোৱালো তাৰপিছত আছে বিজ্ঞান সাতজনে বিজ্ঞান ভাল পায় সাতজনে বিজ্ঞান গতিকে আমি হাতলৈকে মাছ টানি দিম এনেদৰে মই এতিয়া হাতেৰে টানিছোঁ তোমালোকৰ কোনটো স্কেলৰ সহায়ত টানিবা এনেধৰণে আমি এটা আয়ত চিত্ৰ বা দণ্ডচিত্ৰ আঁকিব পাৰোঁ এইটোকে আমি আয়ত চিত্ৰ বা দণ্ডচিত্ৰ বুলি কওঁ এই অনুশীলনীৰ তিনি নম্বৰ প্ৰশ্নটোলৈ মন কৰা যে এখন বিদ্যালয়ৰ পাঁচটা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা তলত দিয়া ধৰণৰ দণ্ডচিত্ৰৰ সহায়ত তথ্যখিনি প্ৰকাশ কৰা এতিয়া আমি ওপৰত শিকাই আহিছোঁ দণ্ডচিত্ৰ কেনেদৰে অংকন কৰে আমি এনেধৰণেৰে আস্থানি ল'লোঁ আৰু তলত লিখিলোঁ শ্ৰেণী আৰু ওপৰত লিখিছোঁ এইটো ছাইডত লিখিছোঁ ছাত্ৰ ছাত্ৰীৰ সংখ্যা এতিয়া আমি এক চেণ্টিমিটাৰ মূৰে মূৰে দাগ দি যাওঁ এক চেণ্টিমিটাৰত আমি দহকৈ ধৰিম আগতে কি ধৰিছিলোঁ এক চেণ্টিমিটাৰত এককৈ ধৰিছিলোঁ উদাহৰণটো কিন্তু ইয়াত কি ধৰিব লাগিব এক চেণ্টিমিটাৰ সমান দহটাকৈ ধৰিব লাগিব কাৰণ ইয়াত এশ ষাঠিটালৈকে ল'ৰা ছোৱালীৰ সংখ্যা আছে গতিকে আমি এক চেণ্টিমিটাৰত দহটাকৈ ধৰিছোঁ এতিয়া আমি এনেদৰে দহ বিছ ত্ৰিছ চল্লিছ পঞ্চাছ ষাঠি সত্তৰ আশী নব্বৈ এশ এশ দহ এশ বিছ এশ ত্ৰিছ এশ চল্লিছ এশ পঞ্চাছ এশ ষাঠি এনেদৰে লিখি ল'লোঁ এইটো ছাইডেও আমি এক চেণ্টিমিটাৰকৈ আমি ডাক দি ল'ম এনেদৰে চিণ্ডি আমি চেণ্ডিকেটৰ নাম লিখি ললোঁ ফাইভ ছিক্স ছেভেন এইট নাইন এতিয়া ফাইভৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান আছে এশ ষাঠিজন এতিয়া চব ফাইবৰ আছে এশ ষাঠিজন গতিকে আমি ইয়াৰ পৰা হাচ টানি ক'লৈকে টানিব লাগিব সেই মূৰলৈকে এশ ষাঠিলৈকে টানিব লাগিব এতিয়া আমি এশ ষাঠিলৈকে এনেদৰে ফাইবাৰটো টানি দিলোঁ তাৰপিছত আছে ছিক্সৰ এশ চল্লিছজন আমি এতিয়া কি কৰিম এক চেণ্টিমিটাৰ এৰি দিম দি পেলাই তাৰপিছৰ পৰা কৰিম এতিয়া কিহলৈকে দিছে এশ চল্লিছলৈকে গতিকে আমি এশ চল্লিছলৈকে আচটানি দিম এতিয়া ছেভেনৰটো দি আছে এশ বিছজন এতিয়া আমি ছেভেনৰটো এশ বিছলৈকে আঠানি দিলোঁ আৰু ঠিক তেনেদৰে এইটৰটো এইটৰটো কিমান এশ পঞ্চাছ আমি এশ পঞ্চাছলৈকে কি কৰি দিলোঁ আঠ টানি দিলোঁ আৰু নাইনৰটো আছে এশজন আমি এশ এশজনলৈকে আঠ টানি দিলোঁ এনেদৰে আমি এটা দণ্ডচিত্ৰ বা আয় আঁকিব পাৰোঁ এতিয়া চাৰি নম্বৰটো চোৱা এজন ছাত্ৰই কোনো এক পৰীক্ষাত পোৱা নম্বৰসমূহ তলত দিয়া ধৰণৰ বিষয়ে নম বিষয় আৰু নম্বৰ অসমীয়াত পাইছে ষাঠি ইংৰাজীত পাইছে সত্তৰ সমাজ বিজ্ঞানত পাইছে পঁচপন্ন গণিতত পাইছে ষাঠি আৰু বিজ্ঞানত পাইছে পঞ্চাছ এইটোত আমি কি কৰিব লাগিব নম্বৰসমূহ এনেকৈ থিয়কৈ লিখিম ইয়াত যে ছাত্ৰ ছাত্ৰী লিখিছোঁ ইয়াত কি লিখিম নম্বৰৰ সংখ্যা নম্বৰ লিখিম আৰু ইয়াত কি লিখিম বিষয় লিখিম কথা লিখে কি লিখিম বিষয় লিখিম এনেদৰে আমি এইটোৰ দৰে এই চাৰি নম্বৰ প্ৰশ্নটো তোমালোকে নিজে ঘৰত কৰিবলৈ চেষ্টা কৰিবা যদি তোমালোকে বুজি নোপোৱা তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা ইয়াৰ পিছৰ ভিডিঅ'টোত মই বাকীখিনি প্ৰশ্ন আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'সমূহ চাই থাকিবা